কিংবদন্তী সুৰ সম্ৰাজ্ঞী ভাৰত ৰত্ন লতা মংগেশকাৰৰ দেহাৱসান। চিকিৎসাধীন অৱস্থাত মৃত্যু লতা মংগেশকাৰৰ। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 92 বছৰ। কিছুদিন পূৰ্বে কৰোনাত আক্ৰান্ত হৈছিল সুৰ সম্ৰাজ্ঞীগৰাকী। লতা মংগেশকাৰক মুম্বাইৰ ব্ৰিজ কেণ্ডি হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল। যোৱা 11 জানুৱাৰীত হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল লতাজীক। ইয়াৰ পূৰ্বেও শিল্পীগৰাকীক সংকটজনক অৱস্থাত একাধিকবাৰ হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল। 1929 চনৰ 28 ছেপ্টেম্বৰত এক মাৰাঠী পৰিয়ালত জন্মগ্ৰহণ কৰিছিল লতা মংগেশকাৰে। লতা মংগেশকাৰে 13 বছৰ বয়সতে মাৰাঠী চলচ্চিত্ৰত গান গাবলৈ আৰম্ভ কৰিছিল। কিংবদন্তী কণ্ঠশিল্পীগৰাকীৰ মৃত্যুত দেশজুৰি অনুৰাগীসকল শোকস্তব্ধ হৈ পৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।